হয় চাওক এঞ্জেলা, আমি নিশ্চয়কৈ দেখুৱাই আছোঁ। তেওঁ ইতিমধ্যে ভিতৰ ভাগৰ পৰা প্ৰৱেশ কৰি আহিলে আৰু তেওঁ ইতিমধ্যে মাৰ আশীৰ্বাদ গ্ৰহণ কৰিলে। তাৰপিছতে তেওঁ মন্দিৰ চাৰিওকাষ পৰ্যবেক্ষণ কৰিছে, তেওঁ চাইছে আৰু যথেষ্ট ভিৰ পৰিলক্ষিত হৈছে ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীৰ আগমনৰ লগে লগে। আৰু তেওঁ যিহেতু ভিতৰ ভাগত প্ৰৱেশ কৰিছে, মাৰ আশীৰ্বাদ গ্ৰহণ কৰিছে আৰু যিসমূহ ভক্ত আছে ভক্তসকলৰ সৈতে তেওঁ কথা বতৰা পাতিছে। তেওঁ কথা বতৰা পাতি তেওঁৰ যিসমূহ কিবা সমস্যা আছে নেকি এনেধৰণৰ কথাবোৰ তেওঁ বুজ লৈছে, আমি পৰিৱেশ দেখুৱাইছোঁ। এনেদৰেই বাহিৰলৈ ওলাই আহি তেওঁ এনেদৰে মা কামাখ্যা মন্দিৰ চাৰিওফালে তেওঁ পৰ্যবেক্ষণ কৰিছে, চাইছে। তেওঁ চাই এনেদৰে তেওঁ আশীৰ গ্ৰহণ কৰি থকা পৰিলক্ষিত হৈছে, যিহেতু ভিতৰ ভাগৰ পৰা তেওঁ আহিলেই প্ৰৱেশ কৰি। আৰু এনেদৰে তেওঁ আহি মন্দিৰ চাৰিওফালে প্ৰৱেশ কৰি তেওঁ এনেদৰে চাইছে, পৰিৱেশ দেখুৱাইছোঁ আমি ND24 দৰ্শকসকলক পোনে পোনে। ইতিমধ্যে যিসমূহ ভক্ত আহিছে সেই ভক্তসকলে মুখ্যমন্ত্ৰীগৰাকীক সাক্ষাৎ কৰিছে, সাক্ষাৎ কৰি কিছু লোকে তেওঁক সাক্ষাৎ কৰি তেওঁ কথা বতৰাবোৰ বুজ লৈছে। আৰু যিহেতু বতৰ বেয়াৰ মাজতে মুখ্যমন্ত্ৰীগৰাকী আহিছে, লগতে তেওঁ সহধৰ্মিনী ৰিণিকী ভূঞা আহিছে। ইতিমধ্যে যিটো দেখিলেই সৌভাগ্যকুণ্ডত তেওঁ পূজা অৰ্চনা কৰি মন্দিৰৰ ভিতৰ ভাগলৈ তেওঁ প্ৰৱেশ কৰিছে। আৰু ভিতৰ ভাগলৈ প্ৰৱেশ কৰি তেওঁ মাৰ আশীষ গ্ৰহণ কৰি তেওঁ বাহিৰলৈ ওলাই আহি মন্দিৰ চাৰিওকাষে তেওঁ পৰ্যবেক্ষণ কৰিছে, তেওঁ চাইছে। আৰু ইতিমধ্যে যথেষ্ট ভক্ত আজিৰ দিনটোতো যথেষ্ট সমাগম আছে, ভক্ত ভিৰ হৈছে। আৰু ভক্ত ভিৰ হৈ যথেষ্ট তেওঁৰ যিসমূহ পূজা অৰ্চনা সেই পূজা অৰ্চনাসমূহত অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। ইতিমধ্যে আমি দেখুৱাইছোঁ পৰিৱেশ পোনে পোনে দেখুৱাইছোঁ। এয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্দিৰ চাৰিওফালে পৰ্যবেক্ষণ কৰি তেওঁ পূজা অৰ্চনাত ভাগ লৈছে। আৰু মই দেখিছোঁ যে যথেষ্ট ভক্ত আজিৰ দিনটোতো যথেষ্ট ভক্ত হৈছে। আৰু সেই ভক্তসকলে তেওঁ যিসমূহ কথা বতৰা বা কিবা সমস্যা হৈছে এনেধৰণৰ কথা বতৰা হৈছে। আৰু আমি দেখিবলৈ পাইছিলোঁ যে এইকেইদিনত যথেষ্ট এক বিশৃংখলতাৰ মাজেৰে এই পৰিৱেশ সৃষ্টি হোৱা আমি দেখিছিলোঁ, যিহেতু বিভিন্ন দৰ্শনাৰ্থীসকলে তেওঁলোকে ক্ষোভ প্ৰকাশ কৰিছিল যথেষ্ট বেমেজালি কথাবোৰ। গতিকে মুখ্যমন্ত্ৰীগৰাকীয়ে সেই কথা বতৰাসমূহতো তেওঁ চোৱা চিতা কৰিছে, সকলোৰে পৰা বুজ লৈছে কিবা অসুবিধা পাইছে নেকি এনেদৰে কথা বতৰা বুজ লৈছে। এতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে কিবা ক'ব আমি শুনাম। অম্বুবাচী মেলাৰ নিবৃত্তিৰ পিছত প্ৰতি বছৰে মাৰ দৰ্শনৰ বাবে আহোঁ। এই বছৰ যথেষ্ট জনসমাগম হোৱা বাবে নিবৃত্তিৰ দিনাখনে মই দৰ্শনৰ বাবে অহা নাছিলোঁ। দুদিন পিছত মানুহৰ ভিৰ অলপ হাম কটাৰ পিছত আজি মাৰ চৰণত সেৱা কৰিবলৈ সক্ষম হ'লোঁ। মেলা খুব ভাল কৰি হৈ গৈছে, যথেষ্ট ভিৰ হোৱা বাবে কিছু নহয় কিছু ত্ৰুটি থাকিও যায়। ভৱিষ্যতৰ দিনত আৰু মেলাখন ভাল হ'ব বুলি মই আশা কৰোঁ। মাৰ শ্ৰীচৰণত অসমবাসী ৰাইজৰ মংগলৰ বাবে আৰু সকলোৰে কল্যাণৰ বাবে প্ৰাৰ্থনা কৰিছোঁ। সকলোৰে যাতে ভাল হয়, মা কামাখ্যাই সকলোকে যাতে আশীৰ্বাদ কৰে। কৰিডৰৰ কাম এতিয়া লাৰ্চন এণ্ড টাৰ্বুক এই নিবিদাৰ পিছত তেওঁলোকে কাম পাইছে। এতিয়া তেওঁলোকে ইয়াৰ যিটো ড্ৰয়িং বা প্লেন সেইখন IIT গুৱাহাটীক দিছে। IIT গুৱাহাটীয়ে তাত অনুমোদন জনাব আৰু মই ভাবোঁ দুমাহ তিনিমাহৰ ভিতৰত ইয়াত আমি ফিজিকেলি কাম আৰম্ভ কৰিব পাৰিম। যদি IIT ড্ৰয়িংখন ভেটিং কৰি দিব লাগিব, এতিয়া IIT লাৰ্চন টাৰ্বুৱে ড্ৰয়িংখন বনাই IIT গুৱাহাটীক দিছে। IIT গুৱাহাটীয়ে সকলো পৰীক্ষা কৰিব যাতে কামাখ্যাৰ ষ্ট্ৰাকচাৰত অসুবিধা নহয়, পুৰণা মঠ মন্দিৰত অসুবিধা নহয়। গোটেই কথাখিনি চোৱাৰ পিছত তেওঁলোকে ক্লিয়াৰেন্স দিয়াৰ পিছতহে কৰিডৰৰ কামটো হাতত লোৱা হ'ব। দুমাহো হ'ব পাৰে, তিনিমাহো হ'ব পাৰে, তেওঁলোকে যদি চাৰিমাহ সময় লয় চাৰিমাহো হ'ব পাৰে। কাৰণ IIT গুৱাহাটীক আমি কোনো ডেট আৰু তাৰিখ দিয়া নাই যে অমুক তাৰিখৰ ভিতৰত আপোনালোকে চাই দিব লাগে। চাওক, মেলাত আচলতে মানুহ অহাৰ যিটো এটা পৰম্পৰা হৈছে, তেনেকুৱা পৰম্পৰা আগতে নাছিলে। মেলাৰ সময়ত তেওঁলোকেই মন্দিৰলৈকে আহে যোনে ইয়াতে ধ্যান কৰে। কিন্তু এটা
টিভি বা মিডিয়াত মেলার বিষয়ে জানার লগে লগে মানুহৰ মনত মেলার কেইদিন মন্দিরলৈ আহিবলৈ এটা উৎসুকতা বৃদ্ধি পাইছে। কিন্তু পাহাড়খনটো পাহাড়েই, পাহাড়খনটো আপুনি ডাঙৰ কৰিব নোৱাৰে, ৰাস্তাকেইটাটো ইমানেই ডাঙৰ। মই ভাবোঁ যে মেলাৰ কেইদিন পাহাৰৰ ওপৰত অহাটো কোনো ইয়াত কিবা বেছি পুণ্য পায় তেনেকুৱা কথা একো নহয়। যিসকলে তিনিদিন ধ্যান কৰে তেওঁলোকেহে মেলাৰ সময়ত ওপৰলৈকে আহে। কিন্তু আমাৰ মানে আপোনালোকে সাধুক দেখুৱাই দিয়ে, বিভিন্ন সন্তক দেখুৱাই দিয়ে, মানুহৰ মনত উৎসুকতাৰ সৃষ্টি হয়, মানুহ আহি যায়। আচলতে ইমান মানুহ পাহাৰখনে ল'ব নোৱাৰে, তথাপিতো এইবাৰ আমি আৰু 4000 মানুহ থাকিব পৰা ব্যৱস্থা এটা কৰিম। লাহে লাহে ব্যৱস্থাও বাঢ়িছে, কিন্তু মানুহো বাঢ়িছে। ইয়াত চেলেঞ্জ একো নহয়, সকলো ৰাইজৰ সমৰ্থন আছে, সকলো ৰাইজৰ লগত ধুনীয়াকৈ, আৰু আমি দুবছৰত কৰি উলিয়াই দিম। চাওক, তেওঁলোকে অপোজ যিটো কৰিছে, কৰিডৰ শব্দটোত ভয় খাইছে। কৰিডৰ বুলি কোনো বস্তু নাই, ৰাস্তা এটা বনিব। বৰ্তমান যিটো ৰাস্তা আছে, দোকানকেইখন বাদ দি ৰাস্তাটো ডাঙৰ হ'ব, দোকানকেইখন নতুনকৈ বনাই দিয়া হ'ব। সৰু কথা এটা, মানুহে ভাবিছে কৰিডৰ মানে কিবা অদ্ভুত কিবা এটা বনাব গৈ আছে। ইয়াত একোটো অদ্ভুত নহয়, যিটো PWD ৰাস্তা আছে তাৰ ওপৰত বৰষুণ যাতে নপৰে তাৰ কাৰণে টিংপাত কেইখনমান হ'ব। কৰিডৰ শব্দটোতে মানুহে ভাবিছে বাপৰে কৰিডৰ হৈ যাব, এনেকুৱা কোনো কৰিডৰ বুলিতো কথা নাই, ৰাস্তাটোতো আছেই, ৰাস্তাটোৰ ওপৰত টিংপাতহে হ'ব। গতিকে কি নাই, চিৰিবিলাক থাকিব, খটখটি থাকিব, চব একেই থাকিব, কোনো পৰিৱৰ্তন নহয়, খালি ওপৰত টিং চালি কেইখন লাগিব, ইমানেই। কৰিডৰ মানে বেলেগ কথাটো একো নাই। তাকে লৈ মানুহে, দহজন মানুহে দহজন কথা কৈ আছে, যিটোৰ কোনো প্ৰয়োজন নাই। দোকানকেইখন উঠিব, এটা কৰিডৰ বনিব, কৰিডৰতে দোকানকেইখন ধুনীয়াকৈ পকাৰ হৈ যাব, দোকানকেইখন ধুনীয়া লাগিব, ওপৰত টিংপাত লাগিব, ইমানেই কৰিডৰ। কোনো ছয় পাঁচটা ঘৰ ভাঙিব তেওঁলোকক ৰাস্তাটোত, যিখিনি বহল কৰোঁতে মাজত আহে, তেওঁলোকৰ লগত আমি আলোচনা কৰি আছোঁ, ক্ষতিপূৰণ দিয়া হ'ব, তাতে আমি তলত নতুন ঘৰ বনাই দিম, য'ত আমাৰ জাগাখিনি আছে, তলত ফিল্ড আছে, তাতে তেওঁলোকৰ ঘৰ হ'ব, আৰু ফিল্ডখন অলপ দূৰত লৈ যোৱা হ'ব। লিফ্ট থাকিব, লিফ্টেদি বিকলাংগ দিব্যাংগ ব্যক্তিসকল আহিব পাৰিব। ইয়াতে কৰিডৰ মানে একো কিবা সাংঘাতিক বস্তু এটা নহয়, যেনেকৈ শব্দটো শুনিলে, ইংৰাজী শব্দটো শুনিলে অলপ ডাঙৰ ডাঙৰ লাগে, ভাল ৰাস্তা এটা হ'ব, ইমানেই। আৰু এনেদৰে আমি মুখ্যমন্ত্ৰীগৰাকীৰ যি মন্তব্য, সেই মন্তব্য আমি শুনাবলৈ যত্ন কৰিলোঁ। আৰু যিহেতু তেওঁ উল্লেখ কৰিছে যে কৰিডৰ নিৰ্মাণ কৰা হ'ব, আৰু কৰিডৰৰ ক্ষেত্ৰত যিসকলে ভয় খাই আছিলে যে যথেষ্ট ক্ষয়ক্ষতি হ'ব বুলি, আৰু সেই ক্ষয়ক্ষতি কথাবোৰ তেওঁ ইতিমধ্যে কৈছে যে একো ক্ষয়ক্ষতি নহয়, আৰু যদিও ক্ষয়ক্ষতি হয় তেনেহ'লে তেওঁ ক্ষতিপূৰণ দিয়াৰ ব্যৱস্থা কৰিব। গতিকে আমি মন্তব্য শুনালোঁ, গতিকে আমি এনেদৰে পৰিৱেশ দেখাইছোঁ। কামাখ্যা মন্দিৰৰ পৰা যথেষ্ট ভিৰ হৈছে, গতিকে ভিৰৰ মাজতো এনেদৰে মুখ্যমন্ত্ৰীগৰাকীক ওচৰৰ পৰা চাবলৈ সকলোৱে এতিয়া এনেদৰে হেতা ওপৰা লগা পৰিলক্ষিত হৈছে। হয়, আমি প্ৰাণজিত আপোনাক ধন্যবাদ জনাইছোঁ। সতীৰ্থ সাংবাদিক প্ৰাণজিতে দেখুৱাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ইয়াত উপস্থিত হৈছে কামাখ্যা ধামত। ইতিমধ্যে মাৰ আশীষ গ্ৰহণ কৰিছে সপত্নীক উপস্থিত মুখ্যমন্ত্ৰীগৰাকী। তাৰ পৰা কিছু সময়ৰ পাছতে মুখ্যমন্ত্ৰীগৰাকী আন প্ৰান্তলৈ ৰাওনা হ'ব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।